নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালেই। আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা বিশেষ ভিডিঅ'। তেন্তে বন্ধুসকল, অকণো পলম নকৰি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক। বন্ধুসকল, আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা সুখবৰ। বিচিত্ৰ খাণ্ডাৰ এটা অতি সুন্দৰ গান আহি আছে আপোনালোকৰ মাজলৈ, আৰু গানটোৱে মুক্তি পাব ডিচেম্বৰৰ 24 তাৰিখ বৃহস্পতিবাৰে। আৰু সেই গানটোত অভিনয় কৰিছে সকলোৰে পৰিচিত এজন অভিনেতা কিশোৰ দাস, আৰু সকলোৰে পৰিচিত এজন কৌতুক অভিনেতা ৰমেন তামুলী আৰু নৱজিৎ দাস। আৰু অভিনেত্ৰী হৈছে অপৰ্ণা চেতিয়া আৰু ইভামণি সোণোৱাল। লগতে আপোনালোকক গানটোৰ শ্বুটিঙৰ কেইটামান দৃশ্য দেখুৱাব বিচাৰিছোঁ, আপোনালোকে চাই লওক। 5 7 8 বিচিত্ৰ খাণ্ডাৰ এটি গান, খুব সুন্দৰ গান এটি আমাৰ শ্বুটিং চলি আছে। গতিকে এই গানটো আপোনালোকে চাব, আৰু গানটো চাই আপোনালোকে ভালখিনি প্ৰশংসা কৰি বা ভাল বুলি কৈ বেয়াখিনি আপোনালোকে গঠনমূলক সমালোচনা আগবঢ়ালে ভাল পাম। ধন্যবাদ বন্ধুসকল। বৰ্তমান গানটোৰ পোষ্টাৰ কেইখন ৰিলিজ হৈছে, মই আপোনালোকক দেখুৱাই আছোঁ। বন্ধুসকল, বিচিত্ৰ খাণ্ডৰ এই অতি সুন্দৰ গানটোৱে মুক্তি পাব ৰামধেনু মিউজিক নামৰ ইউটিউব চেনেলটোৰ পৰা। গতিকে মই ৰামধেনু মিউজিক নামৰ ইউটিউব চেনেলটোৰ লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকটোত ক্লিক কৰি ৰামধেনু মিউজিক ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব। আৰু এই গানটোৰ ডাইৰেক্টৰ আছিল আমাৰ সকলোৰে পৰিচিত মণি গোস্বামী ছাৰ। আজিৰ ভিডিঅ'টো ইমানেই আছিল। তেন্তে বন্ধুসকল, ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু এতিয়াও যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। বন্ধুসকল,
মই ৰামধেনু মিউজিক ইউটিউব চেনেলৰ লিংকটো ডেসক্ৰিপশ্যনত দি দিছোঁ আৰু ৰামধেনু মিউজিক ফেচবুক পেজৰ লিংকটো মই ডেসক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰিব আৰু ফেচবুক পেজটোত লাইক কৰি দিব আৰু গানটো ৰিলিজ হোৱাৰ লগে লগে তেতিয়া অতি সোনকালে আপোনালোকে চাব পাৰিব ধন্যবাদ Moujang moujang shikhla, moujang moujang mon, tao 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 lagi jai.